হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আমি বাৰ্থডেলৈ যাবলৈ ওলাইছোঁ, আহক ভিডিঅ'টো চাই থাকিব। এয়া ঘৰৰ পৰা ওলাই আহিছোঁ, ভিডিঅ'টো চাই থাকিব। ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। এয়া গৈ পাম আৰু, যিহেতু বেছি দূৰ নহয়। পদুলিমুখলৈকে আহি পালোঁ, ল'ৰা ছোৱালী ভৰি আছে। এয়া বাইকে ভনীয়েকৰ ঘাটত ধৰি লৈ আহি আছে। আহি পালোঁ এয়া। এইজনী বাৰ্থডে হয়, হেপী বাৰ্থডে ময়ূৰী। বেলুন ফুলাই আছে, গেম কাৰ্ডং আৰু ৰোহিত দলে ধেমালি কৰি আছে। এইয়া মোৰ ছোৱালীজনী ধুনীয়াকৈ বহি লৈ বিস্কুট খাই আছে, খুব ভাল পাইছে তাই। এয়া বেলুনখিনি ফুলাই লৈছে, ধুনীয়াকৈ সজাই লৈ আছে। এয়া এয়া মোৰ ডাঙৰ ছোৱালীজনী, গোটেইবিলাক বাহিৰতে খেলি আছে। কেক কাটিব ৰেডি হৈ গ'ল। ময়ূৰী বসুমতাৰী বাৰ্থডে। ধুনীয়াকে বহাই লৈছে, মটন দিছে ছোৱালীজনী। কেক বিস্কুট লগতে চাহ খাবলৈ দিছে ল'ৰা ছোৱালী। মোৰ ছোৱালীজনী কেক খাইছে। আজি ভিডিঅ'টো ইমানে আছিলে, ৰাতিহে খোৱা বোৱা পাৰ্টিটো হ'ব। বাই বাই।